স্বাগতম জানাইছো এম ডি আসামিজ টিভিৰ এটা নতুন খণ্ডলৈ। সকলো ছোৱালী বা মহিলাই নিজকে সজাই পৰাই ভাল পায় আৰু ভালদৰে সাজিবলৈ যাওঁতে লিপষ্টিকৰ প্ৰয়োজন হয়। বৰ্তমান সময়ত মাৰ্কেটত বিভিন্ন ব্ৰেণ্ডে নতুন নতুন লিপষ্টিক আনিয়ে আছে। তাৰ ভিতৰত কিছুমান ব্ৰেণ্ডে বহুত কম দামত ভাল ভাল লিপষ্টিক দি আছে, কিন্তু যেতিয়ালৈকে আমি এটা লিপষ্টিক নিজে ইউজ নকৰোঁ বা ক'ৰবাত ৰিভিউ নাপাওঁ তেতিয়ালৈকে আমি লিপষ্টিকটোৰ বিষয়ে ভাল নে বেয়া ক'ব নোৱাৰোঁ। আজিৰ ভিডিঅ'টোত মই লৈ আহিছোঁ পাৰ্পল ডট কমৰ পৰা কিনা 5টা ব্ৰেণ্ডৰ বুলেট লিপষ্টিকৰ ৰিভিউ, লগতে শ্বেয়াৰ কৰিম সেই লিপষ্টিক হেণ্ড চচেছ আৰু লিপ চচেছ। লিপষ্টিক গিটাৰ বিষয়ে সম্পূৰ্ণ জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব। আৰু দেৰি নকৰি তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। মই লোৱা ফাৰ্ষ্ট ব্ৰেণ্ডৰ লিপষ্টিকটো হৈছে ষ্টেক ৱেকি ছফ্ট মেট ব্ৰাছ লিপষ্টিক। ইয়াৰ টোটেল 36টা শ্বেড আছে, গতিকে আপোনালোকে নিজৰ পচন্দ অনুসৰি যিকোনো এটা শ্বেড ল'ব পাৰিব। মই তাৰে দুটা শ্বেড লৈছিলোঁ, এটা হৈছে ট্ৰিপিং অভাৰ ইউ 46, এইটো পাৰ্পল শ্বেডত আছে, আৰু আনটো হৈছে এঞ্জেল উইথ ডেভিলছ কিছ 7, এইটো নিউ শ্বেডত আছে। মই খুলি দেখাইছোঁ আপোনালোকক, এইদৰে আহে এনেকুৱা পেকেজিঙত। ইয়াৰ অৰিজিনেল প্ৰাইচটো 275 ৰুপিজ আৰু মইতো 138 ৰুপিজত পালোঁ। ইয়াৰ কোৱান্টিটি হৈছে 4.2 গ্ৰাম আৰু ইয়াৰ ছেল্ফ লাইফ হৈছে 3 ইয়াৰ্ছ। এই লিপষ্টিকটো মেট লিখা আছে যদিও লিপষ্টিকটো লগাবলৈ বিৰাটেই ভাল। উঠত লগোৱাৰ পিছত উঠটো ছফ্ট আৰু ময়শ্চাৰাইজ হৈ থাকে। এই লিপষ্টিকটো মই লোৱা গোটেইকেইটা লিপষ্টিকৰ ভিতৰত এইটো মোৰ মষ্ট ফেভৰেট লিপষ্টিক হয়, গতিকে আপোনালোকক মই এবাৰ নিশ্চয় ক'ম যে এইটো আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, নিশ্চয় আপোনালোকেও এই লিপষ্টিকটো ভাল পাব। ছেকেণ্ড লিপষ্টিকটো হৈছে বেলা ভোষ্টেৰ ছেটিন টাচ লিপষ্টিক। মোৰ শ্বেডটো হৈছে নিউ টিজ, ইয়াৰ কোৱান্টিটি হৈছে 4.2 গ্ৰাম, অৰিজিনেল প্ৰাইচ 225 ৰুপিজ আৰু মই 146 ৰুপিজত পাৰ্পল ডট কমৰ পৰা লৈছিলোঁ। এই লিপষ্টিকটোৰ ছেল্ফ লাইফ 3 বছৰে হয়, 2021লৈকে আছে। এনেকুৱা কাৰ্ডবৰ্ড পেকেজিঙত আহে আৰু লিপষ্টিকটো এনেকুৱা দেখিবলৈ, এনেকৈ পিছফালে শ্বেডটো লিখা থাকে। এই লিপষ্টিকটোৰ 13টা শ্বেড আছে, আপোনালোকে নিজৰ পচন্দ অনুসৰি যিকোনো এটা শ্বেড কিনিব পাৰে। এই লিপষ্টিকটো লগোৱাৰ পিছত উঠটো সঁচাকৈ ছেটিন টাচ যেনে লাগে, বহুত ছফ্ট হৈ যায় আৰু মিহি হৈ যায় লগোৱাৰ পিছত। এইটো মোৰ ছেকেণ্ড ফেভৰেট লিপষ্টিক। নেক্সট লিপষ্টিকটো হৈছে NYB ক্ৰিমি মেট লিপষ্টিক। মোৰ শ্বেডটো হৈছে ষ্টেচু অফ লিংক আপছ 27, ইয়াৰ কোৱান্টিটি হৈছে 4.2 গ্ৰাম আৰু ইয়াৰ অৰিজিনেল প্ৰাইচ 125 ৰুপিজ আৰু মই পাইছিলোঁ 81 ৰুপিজত। এইটো যিহেতু কাৰ্ডবৰ্ড পেকেজিঙত নাই অহা, গতিকে ইয়াৰ ছেল্ফ লাইফটো ইয়াত মেনশ্যন কৰা হোৱা নাই। ইয়াৰ টোটেল শ্বেড 34টা আছে, হ'লেও গোটেইকেইটা শ্বেড কিন্তু ক্ৰিমি নহয়। তাৰে ভিতৰত 5টা শ্বেড আছে যিকেইটা শ্বেড ড্ৰাই হয়, সেই শ্বেডকেইটা হৈছে 31, 32, 33, 34 আৰু 35। এই শ্বেডকেইটা মই নাই কিনা যদিও মোৰ বায়ে কিনিছিল, গতিকে মই গম পালোঁ যে সেই শ্বেডকেইটা ড্ৰাই হয়। গতিকে যিসকলৰ ড্ৰাই লিপছ তেওঁলোকে সেই শ্বেডকেইটা নিকিনি বাকীকেইটা শ্বেড কিনিব পাৰে, বহুত ধুনীয়া হয় উঠত লগাবলৈ, বহুত ছফ্ট আৰু ক্ৰিমি হয়। নেক্সট লিপষ্টিকটো হৈছে পাৰ্পল আল্ট্ৰা HD মেট লিপষ্টিক। মোৰ শ্বেডটো হৈছে পেম্পাৰ টাইম পাৰ্টনাৰ 15 আৰু এইটোৰ ছেল্ফ লাইফটো হৈছে 3 ইয়াৰ্ছে হয়, 2021লৈকে আছে। প্ৰিণ্টেড প্ৰাইচটো হৈছে ইয়াৰ 399 ৰুপিজ আৰু মই এইটো 200 ৰুপিজত পালোঁ। কোৱান্টিটি ইয়াৰ 3.5 গ্ৰাম হয়। খুলি দেখাইছোঁ, এনেকুৱা কাৰ্ডবৰ্ড পেকেজিঙতে আহে। ইয়াৰ 24টা শ্বেড আপোনালোকে পাই যাব, কিন্তু আপোনালোকক মই চাজেষ্ট কৰিম যে ইয়াৰ আপোনালোকে এইটো লিপষ্টিক যাৰ ড্ৰাই লিপছ হয় তেওঁলোকে এইটো ইউজ নকৰে যাতে, কাৰণ এইটো বহুত বেছি ড্ৰাই হয়। এনেকুৱা বহুত ধুনীয়া পেকেজিঙত আহে, ব্লেক কালাৰ ফিনিচিঙত আৰু এনেকুৱা গ'ল্ডেন কাম কৰা আছে, আৰু এনেকৈ তলতো আপোনালোকে শ্বেডটোৰ নাম লিখা পাব আৰু মুখনিখনত এনেকুৱা মেগনেট আছে, অলপমান মেগনেট আছে। মোৰ নৰ্মেল লিপ যদিও এইটো মই লগোৱাৰ পিছত উঠটো অলপমান কেকি হৈ যায়, গতিকে এইটো মই ইমান বেছি চাজেষ্ট নকৰোঁ আপোনালোকক ল'বৰ কাৰণে। যাৰ লিপছ নৰ্মেল হয় তেওঁলোকে এইটো ইউজ কৰিব পাৰিব। মই লোৱা লাষ্ট লিপষ্টিকটো হৈছে আমষ্টাৰডামৰ ডাৰউইন হাইব্ৰিড মেট লিপষ্টিক। ইয়াৰ টোটেল 12টা শ্বেড আছে আৰু মই লোৱা শ্বেডটো হৈছে কেপ্ৰি 4। এইটো পাৰ্পল ডট কমত দেখুওৱাৰ মতে এইটো ডাৰ্ক অৰেঞ্জ আছিল, কিন্তু আহিলত অলপ পিজ যেন লাগিল দেখিবলৈ কালাৰটো। ইয়াৰ কোৱান্টিটি হৈছে 3.5 গ্ৰাম, অৰিজিনেল প্ৰাইচ 199 ৰুপিজ আৰু মই এইটো 100 ৰুপিজত পালোঁ, আৰু ইয়াৰ ছেল্ফ লাইফটো হৈছে 2 ইয়াৰ্ছ। এইটো বহুত মেট হয় লিপষ্টিকটো, গতিকে আপোনালোকৰ যাৰ ড্ৰাই লিপছ তেওঁলোকক মই চাজেষ্ট কৰিম যে এইটো তেওঁলোকে যাতে ইউজ নকৰে। মোৰ নৰ্মেল লিপ যদিও এইটো লগোৱাৰ পিছত উঠটো বহুত কেকি হৈ যায়। পাৰ্পল ডট কমত লিপষ্টিকৰ ইমেজবিলাকত যিবিলাক কালাৰ শ্ব' কৰা থাকে অৰিজিনেলি কালাৰটো অলপ ডিফাৰেণ্ট আহে, গতিকে আপোনালোকে যদি কেতিয়াবা পাৰ্পল ডট কমৰ পৰা কিবা স্পেচিফিক কালাৰৰ লিপষ্টিক অৰ্ডাৰ কৰে তেতিয়া সাৱধান হ'ব, কাৰণ একজেক্ট কালাৰটো হয়তো আপোনালোকে নাপাবও পাৰে। মই লোৱা এই লিপষ্টিককেইটাৰ হেণ্ড চচেছ আৰু লিপ চচেছখিনি আপোনালোকক দেখুৱাম এতিয়া, লগতে পাৰ্পল ডট কম ছাইটত থকা কালাৰবিলাকো আপোনালোকক স্ক্ৰীনশ্বট লগাই দিম, আপোনালোকে নিজে কম্পেয়াৰ কৰি চাব পাৰিব কালাৰবিলাকৰ ডিফাৰেঞ্চটো কি।
এতিয়া আইছো পিগমেন্টেশনৰ কথালৈ পিগমেন্টেশনৰ ফালৰ পৰা ষ্টেক ৱেকি বেলা ফোষ্টে আৰু এনৱাই বে লিপষ্টিক কেটাৰ পিগমেন্টেশন বেছি ভাল মেট লিপষ্টিক কেটাৰ পিগমেন্টেশন অলপ কম যেহেতু মেট হয় মেট লিপষ্টিক কেটাৰ কালৰ পে অফটো অলপ কম হয় ক্রিমি কেটাৰ তাতকৈ বেছি হয় লং লাস্টিংৰ ফালৰ পৰা কিন্তু মেট লিপষ্টিক কেটা অলপমান বেছি লং লাস্টিং হয় তথাপি ক্রিমি লিপষ্টিক কেটাও ইজিলি আপোনালোকৰ লিপছত 3 টু 4 আৱৰ্স লাষ্ট কৰিব যদি আপোনালোকে একো খোৱাব নকৰে মাজতে গতিকে এয়া আছিল মোৰ আজি লিপষ্টিক কেটাৰ ৰিভিউ আশা কৰো আপোনালোকৰ কাৰণে ভিডিওটো হেল্পফুল হ'ব আজি ভিডিওটো যদি ভাল পালে তেন্তে লাইক আৰু কমেন্ট কৰি দিব আপোনালোকৰ লাইক আৰু কমেন্টবোৰ পালে বহুত ভাল লাগে লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰি কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে সকলো ভিডিও নটিফিকেশন পাই থাকে আৰু মোৰ ইনষ্টাগ্ৰাম পেজ আৰু ফেচবুক পেজটো ফলো কৰিব যাতে সকলো আপডেট পাই থাকে তেন্তে আজিলৈ আহিছো আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত